সময় বুধবাৰৰ দিনৰ 11:20 স্থান নগাঁও আৰক্ষীৰ অধীক্ষকৰ কাৰ্যালয় সরকার প্রতিবেদনক প্রত্যাহ্বান জানায় আনন্দ মিশ্রর সংবাদমেল জাকির হুসাইন একটা চার্জশিটেড মুজরিম হয় যে কি একটা চার্জশিট নম্বর কইছি 1221/19 ওকে হেতু চার্জশিটেড মানু হয় যে ড্রাগস কেসর এডিপিএস কেসর তার চার্জশিট আছে তার লগত কীর্তি কমল কি করে আছে হেতু কোশ্চেন না হয় এই যে চান্দা পার্টি চলি আছে জায়গা জায়গা মানু পয়সা লই হেতু কি অসমৰ মানু না জানে কি কোনে চান্দা লই লই কি গলত গলত কাম করে গাড়ি পার্ক করে এইসব কাম করে তো হেতু কোশ্চেন না হয় অতিরিক্ত মুখ্য সচিব পবন বৰঠাকুৰে দাখিল কৰা তদন্তৰ প্ৰতিবেদনক প্ৰত্যাহ্বান জনাইছিল এছপি আনন্দ মিশ্ৰই সময় বুধবাৰৰ সন্ধিয়াৰ শাস্তিমূলক বদলি এছপি আনন্দ মিশ্ৰৰ তাৎক্ষণিকভাৱে ডিজিপি কাৰ্যালয়লৈ তলব আনন্দ মিশ্ৰ তদন্ত কমিটিৰ প্ৰতিবেদনক প্ৰত্যাহ্বান জনাই গৃহ বিভাগৰ ৰোষত এছপি আনন্দ মিশ্ৰ নগাঁৱৰ এছপি আনন্দ মিশ্ৰৰ শেহতীয়া কাৰ্যকলাপত যেন ক্ষুণ্ণ হৈ পৰিছে মুখ্যমন্ত্ৰী ছাত্ৰ নেতা কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰ ভুৱা প্ৰতিপন্ন হোৱাৰ পিছতেই প্ৰতিবেদনক প্ৰত্যাহ্বান জনোৱা আৰক্ষী অধীক্ষকৰ শাস্তিমূলক বদলি নগাঁৱৰ এছপি পদৰ পৰা অব্যাহতি আনন্দ মিশ্ৰ বিজেপিৰ কাৰ্যালয়ত কাৰ্যনিৰ্বাহ কৰিবলৈ নিৰ্দেশনা জাৰি গৃহ বিভাগৰ নিৰ্দেশনাৰ পিছতেই বৃহস্পতিবাৰে তাৎক্ষণিকভাৱে উপস্থিত হ'ল এছপি আনন্দ মিশ্ৰ তাৰ পাছতেই চাওক এই দৃশ্য আপুনি আপুনি কালি সংবাদখন দিয়াৰ কাৰণে আপোনাক এনেদৰে বদলি কৰা হ'ল নেকি যেন সাংবাদিকৰ প্ৰশ্নৰ এনকাউণ্টাৰত বিদ্ধ মিশ্ৰ নাই একোৱেই নকলে মিশ্ৰই ইয়াৰ আগতে যি ক'ব লগা আছিল মুখ্যমন্ত্ৰীয়ে ক'লে তদন্তৰ প্ৰতিবেদনত যেন হেয় প্ৰতিপন্ন আনন্দ মিশ্ৰ তদন্ত কমিটিৰ প্ৰতিবেদনক হেয় প্ৰতিপন্ন কৰিলে ভাল নালাগে কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰৰে সম্পৰ্ক নাই আনন্দ মিশ্ৰ টিভি বা আন সাংবাদিকৰ আগত প্ৰেছ কনফাৰেন্স কৰি তদন্ত কমিটিৰ প্ৰতিবেদনটোক অলপ হেয় কৰিব যদি কোনোবাই খোজে তেতিয়াহ'লে অলপ ভাল নালাগে কথাটো এইটোৱে যে কীৰ্তি কমল বৰাৰ ঘটনাটোৰ লগত তেখেতৰ কোনো সম্বন্ধ নাই আৰু সেইফালৰ পৰা তেখেতৰ কোনো তেখেতৰ বিপক্ষে তদন্ত কমিটিয়ে কোনো প্ৰতিবেদন দিয়া নাই এনকাউণ্টাৰ আৰু ড্ৰাগছ বিৰোধী অভিযানেৰে চমক সৃষ্টি কৰা নগাঁও আৰক্ষী কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰ ঘটনাই কালিমা সানিল ছাত্ৰ নেতাক ভুৱা এনকাউণ্টাৰ কৰাৰ ঘটনাই ব্ৰাণ্ড পেলাইছে আৰক্ষীৰ গৰিমা বৰ্তমান আনন্দ মিশ্ৰৰ নতুন ঠিকনা হ'ব অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় সাময়িকভাৱে এ এছ পি ধ্ৰুৱ বৰাক নগাঁও আৰক্ষীৰ এছ পিৰ দায়িত্ব অৰ্পণ এই সমগ্ৰ ঘটনাৰ মাজতে এটা দৃশ্যই বিশেষ গুৰুত্ব আদায় কৰিলে সংবাদমেলত সৰব হোৱা এছ পি মিশ্ৰ নিৰ্বাক হৈ পৰিল ডিজিপি অফিচত সাংবাদিকৰ সন্মুখত কেমেৰাত বঞ্জিতৰ সৈতে পুলক মহন্তৰ সহযোগত নিউজ এক্স ৰিপৰ্ট ঈশান নিউজ কো।